Silulutet kanda tanda gamam kumpa sugela tiwa open lock bisak domasi urdul lutat kolubi pemala silog lutal lotalo noluk karalong ohoren koptagbu silo kombong pololok apungarne ligang longa kombong pololok ada apungarne ligang longa dam aine geom ne longa kesapet tolat takam tiwa opune bisak domasi emna bohak bihuam moldo Lonyi kopa agar tarung lala dhemaji dharmesor deka odok nondesor dotto lottalo takam tiwa porin kebang ala dhemaji modum kebalok daggur ki apine bisak dhomasi urdum mornamam kapadung. জনাইছো আমি আহিহে আমাৰ টিৱা সম্প্ৰদায় জি বিশাক দমাসি আমি বিশাক দমাসি আজি কাৰ্যসূচীত উপনীত হৈছোহি আমাৰ বহাগৰ 6 হাত অথবা ইংৰাজী আমাৰ 21 এপ্ৰিলৰ নিৰ্ধাৰিত কৰা হৈছিল তদুপক্ষে আমাৰ এই কাৰ্যসূচীত আজি শুভাৰম্ভ কৰাৰ লগতে আমাৰ এতিয়াও যিখিনি আমাৰ যা যোগা অনুষ্ঠান আছিল সেইখিনি অকণমান আমি কৈ থব লগা হোৱাত ব্যস্ত হোৱাত আমাৰ রাইজসকল অকণমান কিছুমান বিৰোধ হৈ আছে গতিকলৈ আমি কাৰ্যসূচী আগবঢ়াই নিবলৈ কাৰণে আপোনালোকৰ যোগেদি আমি বিশ্ব দৰবাৰলৈ আমি প্ৰচাৰ চলাব বিচাৰিছোঁ যাতে তিৱাসকলৰ যি ৰীতি নীতি কৃষ্টি সম্প্ৰদায় সাজ পোছাক যি ভাষা আছে এই ভাষা সংস্কৃতি আমি বিশ্ব দৰবাৰত যাতে আমি আগবঢ়াই নিব পাৰোঁ দেখাব পাৰোঁ যাতে খিলঞ্জীয়া ভূমিপুত্ৰ তিৱাসকলৰ কি নিয়ম কি নীতি কি সাজপাৰ কি ভাষা এয়া যদি আমি আনক দেখাব পাৰোঁ আমিও জানো আমাৰ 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 সম্প্ৰদায়সমূহ আমি জানো কিন্তু আনকো আমি জনাব লাগিব অন্য জনগোষ্ঠীয় বহুত দল বহুত আছে জনগোষ্ঠীয় সম্প্ৰদায় আছে সেই সম্প্ৰদায়সকলক আমিও জনাব বিচাৰিছোঁ যাতে আমাৰ মাতৃভাষাৰ যোগেদি আমিও আমি আমাৰ সমাজখনৰ লগত চলি আছোঁ আৰু আমাৰ আজি এই বিশাক দমাসিত অনেকখিনি কাৰ্যসূচী লোৱা হৈছে খেলা ধূলাৰ পৰা আদি কৰি সাংস্কৃতিক জগতে বহুখিনি আমি অনুষ্ঠান ইয়াত আমি আজি কাৰ্যসূচী ৰূপে লৈছোঁ সেইখিনি আমি আগবঢ়াই নিম আপোনালোকে লক্ষ্য কৰিলে দেখি পাব যে আমাৰ কাৰ্যসূচী খুব সুচাৰুৰূপে আজি আজি আমি আৰম্ভণি কৰি আছোঁ আৰু লগতে সদৌ অসমবাসীক এটাই অনুৰোধ জনাওঁ যাতে আমাৰ তিৱাসকলৰ যি যি আমাৰ ৰীতি নীতি সম্প্ৰদায় সাজপাৰ ভাষা আছে এইখিনি যাতে সাদৰে আদৰণি লয় আৰু এই আদৰাৰ লগতে আমাকো যাতে আমাৰ খিলঞ্জীয়া জীয়া জী আমাৰ যি চিনাকি আছে এই চিনাকি বিশ্ব দৰবাৰলৈ আগুৱাই নিবলৈ কাৰণে তেখেতলোকে আমাৰ লগত উঠি বহি সহায় সহযোগিতা আগবঢ়াই যান বিশাক দমাসি মৌৰি পৌনাম লঙলক আপোনাৰ নে লঙদ আগেৰ তাৰুং তুংকম্প ৰকম আদিদ নাপুনাৰে উচিং চিচুৰ লেনাম লতম তিক্সাৰ ম পাকুমতম সামাদি অমনাম মুৰং অকুম য়াবগ চিগেলা চাংগত তিৱা অপুন লক ৰজা জুঙাল বলৌক মইমাং তামগে আতি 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 দীৰ্বু বিৰকা মঞ্চুনাম অডক য়াবগ চিগে নাম আগে তাৰুঙম আইকাম পপ গেট অম না সিরক লু তাদম ইন মডুং মাসি বামাসি কোট উদযাপন করা হইছে আর কেনিয়া কাইছে উদযাপন করা হইছে হদয়ত কিবা ছাত্র সন্থা আর ধেমাজি আঞ্চলিক উদ্যোগত আমার ধেমাজি টাউনের সমীপত চতুর্থ বার্ষিক পিছাক দমাসি আজ অনুষ্ঠিত করা হয়েছে ধেমাজি জেলাত আর আমার এই অনুষ্ঠানটো আমাৰ মাংগলিক যিটো আমাৰ অনুষ্ঠান আৰম্ভ কৰা হয় এই মাংগলিক অনুষ্ঠানবোৰ আমাৰ বুধবাৰটো আমি পবিত্ৰ দিন বুলি আমাৰ গণ্য কৰা হয় আমাৰ যিকোনো অনুষ্ঠানবিলাক বা আমাৰ জাতীয় পৰম্পৰাবিলাক আমি বুধবাৰৰ পৰা আৰম্ভ কৰা হয় সেইকাৰণে আজি বহাগ বিহুটো আমাৰ পিছাক দমাসি আমাৰ তিৱা ভাষাত আৰু এইটো আমি আজি বুধবাৰৰ পৰা আৰম্ভ কৰিছোঁ পুৱাৰ পৰা প্ৰথম কাৰ্যসূচী গছপুলি ৰোপণ হৈ গ'ল দ্বিতীয় কাৰ্যসূচী পতাকা উত্তোলন হ'ল তৃতীয় কাৰ্যসূচী শহীদতপন হ'ল চতুৰ্থ কাৰ্যসূচী এতিয়ালৈকে ডেকাচাং উন্মোচন হ'ল সন্ধিয়ালৈকে কি কি কাৰ্যসূচী থাকিব আমাৰ আজি প্ৰায়বিলাক কাৰ্যসূচী প্ৰতিযোগিতা আছে ইয়াৰ পাছতে আমাৰ জুঙাল বলহু আমাৰ তিৱাসকলৰ ৰজা আৰু তিৱাসকলৰ ৰজাৰ প্ৰতিমূৰ্তি উন্মোচন কৰা হ'ব আৰু ইয়াৰ পাছত আমাৰ আজি গোটেই দিনটো আমাৰ বিভিন্ন প্ৰতিযোগিতাবিলাক আৰম্ভ হ'ব তিৱা গীত তিৱা নৃত্য এইবিলাক আৰম্ভ হ'ব তিৱা কবিতা প্ৰথম ৰজা আৰু এটা কথা সুধোঁ এইটো যিটো চামাদি চামাদি কিছুমান বিশেষত্ব আছে কিছুমান ৰীতি নিয়ম আছে কি কি আছে চামাদি বিশেষত্ব হ'ল বিশেষকৈ হ'ল আমাৰ আধুনিক ভাষাত ক'বলৈ ক'লে চামাদিটো হ'ল এটা ক্লাব ঘৰ পুৰণি যুগত আমাৰ গাঁওবিলাকৰ অনুষ্ঠানবিলাক অনুষ্ঠিত কৰিবলৈ কাৰণে এই ডেকাচাংটো
আমার টিওয়া হকলে ব্যবহার কৰিছিল তাত মহিলা হকলৰ প্ৰৱেশ নিষিদ্ধ আছিল বিভিন্ন ধৰণৰ আলোচনা দেখা হকলৰ আৰু যিকোনো অনুষ্ঠান বিলাক অনুষ্ঠিত কৰাৰ আগত যে বিলাক মিটিং মাতাং হয় এই বিলাক পুৰণি যুগত দেখা সনাগত অনুষ্ঠিত হৈছিল ইয়াত আমাৰ একমাত্ৰ আমাৰ বিধায়ক ৰমাকান্ত দেউৰী অহা কথা আছে আৰু জীৱন কুঁৱৰ টিৱা কাউন্সিলৰ চিএম তেওঁ অহা কথা আছে